আগতে 200-300-400 টকা বিদ্যুৎ মাচুল দিয়া ঘৰসমূহে যে এতিয়া 700-800 টকা পৰ্যন্ত বিদ্যুৎ মাচুল দিবলগীয়া হৈছে, গুৱাহাটী বা আন চহৰাঞ্চলৰ লোকসকলৰ তিনিজনীয়া পৰিয়াল এটাৰ মাহেকীয়া ৰেচনৰ খৰচটো যে আজিকালি বিদ্যুৎ মাচুলত যায়, সেই কথাটো আমি উপলব্ধি কৰিব পাৰিছোঁ। অসমৰ মানুহৰ তাৰ কাৰণে খং আছে, ক্ষোভ আছে। বিজুলী মাচুল দিব নোৱাৰি মানুহে কান্দিছে, বিজুলী মাচুল দিব নোৱাৰি মানুহে অন্ধকাৰত থাকিম বুলি কৈছে দৰকাৰ পৰিলে, তথাপিতো বিদ্যুৎ সংযোগ নালাগে বুলি কোৱা পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে স্মাৰ্ট মিটাৰটোত যে কিবা এটা স্মাৰ্ট লুণ্ঠনৰ ব্যৱস্থা আছে সেই কথাটো খাটাং। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আজি প্ৰতিখন জিলা ছাত্ৰ সন্থাই অসমৰ প্ৰতিখন জিলা সদৰত APDCL আৰু বিদ্যুৎ বিভাগৰ শৱযাত্ৰা বাহিৰ কৰিছে। কাৰণ আমাৰ গভীৰভাৱে এই কথাটো উপলব্ধি হৈছে, অনুভৱ হৈছে যে অসমত APDCL আৰু বিদ্যুৎ বিভাগ মৰি গৈছে। এটা মৃত বিভাগ আছে আৰু মৃত বিভাগটোৰ এগৰাকী মন্ত্ৰী আছে। এই বিভাগটোৱে অসমৰ সাধাৰণ জনতাৰ দুখ দুৰ্দশা বুজিবলৈ শুনিবলৈ সম্পূৰ্ণৰূপে বাদ দিলে। স্মাৰ্ট মিটাৰ স্মাৰ্ট ডকাইত, ছাত্ৰ সন্থাই আৰম্ভণিৰে পৰা কৈ আছোঁ, স্মাৰ্ট মিটাৰৰ নামত হিমন্ত বিশ্ব শৰ্মাই অসমৰ ঘৰে ঘৰে স্মাৰ্ট ডকাইতৰ সংযোজন ঘটাইছে আৰু ইয়াৰ জৰিয়তে অসমত এটা গণ নিৰ্যাতনৰ সৃষ্টি কৰিছে। অসমৰ জনতাক সামূহিকভাৱে নিৰ্যাতন চলোৱা হৈছে স্মাৰ্ট মিটাৰৰ দ্বাৰা আৰু ইয়াক আমি গণ নিৰ্যাতন আখ্যা দিছোঁ। এই কথাটো স্পষ্ট, হিমন্ত বিশ্ব শৰ্মাই প্ৰায়ে অসমত আঁচনিৰ ঘোষণা কৰি থাকে, ইখনৰ পিছত সিখন আঁচনি ঘোষণা কৰি থাকে আৰু এতিয়া অসমৰ মানুহে কোৱা কুই কৰিছে যে APDCLৰ জৰিয়তে বিদ্যুৎ বিভাগৰ জৰিয়তে এখন নতুন আঁচনি আৰম্ভ কৰিছে যাৰ নাম হৈছে স্মাৰ্ট লুণ্ঠন। এই স্মাৰ্ট লুণ্ঠন আঁচনিৰ সমগ্ৰ অসমৰ ৰাইজে সমানে বিৰোধিতা কৰিছে। অসমৰ গাঁৱে ভূঞে ৰাইজ স্বতঃস্ফূৰ্তভাৱে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ওলাই আহিছে। ছাত্ৰ সন্থাই ধাৰাবাহিকভাৱে ইয়াৰ বিৰুদ্ধে আন্দোলন কৰি আছোঁ আৰু হিমন্ত বিশ্ব শৰ্মা আৰু অসম চৰকাৰক আজি পুনৰ সকীয়াই দিছোঁ, আপোনালোকে মূল কথাৰ পৰা যিমানেই বিষয়সমূহ ইফাল সিফাল কৰিবলৈ চেষ্টা নকৰক কিয়, অসমৰ মানুহে যে বিজুলী মাচুল বহন কৰিব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হৈছে, আগতে 200-300-400 টকা বিদ্যুৎ মাচুল দিয়া ঘৰসমূহে যে এতিয়া 700-800 টকা পৰ্যন্ত বিদ্যুৎ মাচুল দিবলগীয়া হৈছে, গুৱাহাটী বা আন চহৰাঞ্চলৰ লোকসকলৰ তিনিজনীয়া পৰিয়াল এটাৰ মাহেকীয়া ৰেচনৰ খৰচটো যে আজিকালি বিদ্যুৎ মাচুলত যায়, সেই কথাটো আমি উপলব্ধি কৰিব পাৰিছোঁ। অসমৰ মানুহৰ তাৰ কাৰণে খং আছে, ক্ষোভ আছে আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ চলি থাকিব। একে সময়তে হিমন্ত বিশ্ব শৰ্মাই কৈ আছে যে স্মাৰ্ট মিটাৰৰ দাম নাবাঢ়ে, হেনো বিদ্যুৎ মাচুল নাবাঢ়ে। গোকাত মিছা কথা, মিছা কথাৰ যদি সঁচাই ঠেং চুটি হ'লহেঁতেন এই কথাটো কোৱাৰ পিছত হিমন্ত বিশ্ব শৰ্মাৰ উচ্চতাই হ্ৰাস পালেহেঁতেন। অসমৰ ৰাইজে কি সকলোৱে মিছা কথা কৈ আছে নেকি? তেওঁ বিজেপিৰ দলীয় কৰ্মীসকলক খবৰ লওক, তেওঁলোকৰ ঘৰবোৰতো অশান্তি হৈ আছে, মিত্ৰজোঁটৰ চৰকাৰ চলি আছে, অগপ UPPLৰ কৰ্মীসকলৰ ঘৰত খবৰ লওক, তৃণমূল কৰ্মীৰ সকলোৰে একেই অৱস্থা। বিজুলী মাচুল দিব নোৱাৰি মানুহে কান্দিছে, বিজুলী মাচুল দিব নোৱাৰি মানুহে অন্ধকাৰত থাকিম বুলি কৈছে দৰকাৰ পৰিলে, তথাপিতো বিদ্যুৎ সংযোগ নালাগে বুলি কোৱা পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে স্মাৰ্ট মিটাৰটোত যে কিবা এটা স্মাৰ্ট লুণ্ঠনৰ ব্যৱস্থা আছে সেই কথাটো খাটাং। আৰু এই প্ৰতিবাদৰ জৰিয়তে চৰকাৰখনক সকীয়াই দিছোঁ যে আভুৱা ভৰা কথা ক'বলৈ বাদ দিয়ক, কোনোবা দুই এজন মন্ত্ৰী বিধায়কৰ ঘৰত আপোনালোকে মিটাৰ ৰিডিং লৈ অসমৰ মানুহক আশ্বস্ত কৰিব নোৱাৰে। যিবোৰ মানুহে বিজুলী মাচুল দিব নোৱাৰি ৰেচনত বঢ়া টুটা কৰিব লগা হৈছে সেই মানুহৰ দুখ দুৰ্দশা উপলব্ধি কৰক আৰু স্মাৰ্ট মিটাৰৰ স্মাৰ্ট লুণ্ঠন বন্ধ কৰক, বিজুলী মাচুলৰ অভাৱনীয় বৃদ্ধি হ্ৰাস কৰক, ৰোধ কৰক, ৰাইজক সকাহ দিয়ক।